Hello students, this is Pranjal sir. মোৰ লগত আছে সৰি সৰি আচলতে আজি টেলিভিশ্যন প্ৰগ্ৰাম আছিল কি অকল আহিব দেৰি কৰিলে তো তথাপিতো একো নাই সৰিতে এইবাৰ চিকিৎসাল ডে 35 স্কোৰ খাবলৈ সক্ষম হৈছে বিদ্যালয়ত তো আমি সৰিক মুখেৰে শুনিম যে এই এটা বছৰ কি তেনে কিখিনি কষ্ট কৰিলে কষ্টখিনিৰ পৰা কি নেক্সট যিখিনি ষ্টুডেণ্ট এইবছৰ আনচাকচেছফুল হ'ব যোনে অহা বছৰৰ টাৰ্গেট ল'ব তেওঁলোকক কি কি বুলি ক'ব আশা করো আগন্ত দিন আরো সফল হবো। ঠিক আছে, থ্যাংক ইউ।